Hello friends, welcome to Dipti Rani vlog. আজি মই আপোনালোকলে এটা নতুন ডিশ লৈ আহিছো, কচু ৰান্ধা। কচু বৰ উপকাৰী, কচুত ফাইবাৰ আৰু আইৰণ পোৱা যায়। সেয়ে তেজৰ কাৰণে ই বৰ উপকাৰী হোৱাৰ বাবে কচু মাজে মাজে খাব লাগে, মাহেকত হ'লেও এবাৰ হ'লেও কচু খাব লাগে। আজি মই কচু আঞ্জাখন কেনেকৈ বনায় তাকে আপোনালোকক দেখুৱাবলৈ মই এই ভিডিঅ'টো লৈ আহিছোঁ। কচু কেনেকৈ গুচায় তাকো মই আজি আপোনালোকক দেখুৱাম। কচুখিনি এইডাল কচু মই ধুনীয়াকৈ এই পাতবোৰ মহাৰি মহাৰি ধুই লৈছোঁ। তাৰপাছত কচু এনেদৰে গুচাব লাগে। তাৰপাছত এনেদৰে মই কচুখিনি কাটি লৈছোঁ। তাৰ লগতে দিবৰ কাৰণে মই এয়া পিঁয়াজ কাটি লৈছোঁ, নেমু টেঙা কাটি লৈছোঁ। এয়া সোৱাদ অনুসৰি দিবলৈ নিমখ, এয়া তেজপাত, এয়া ডালচেনি টুকুৰা লৈছোঁ, এয়া আদা আৰু নহৰু পিচি লৈছোঁ, অকণমান চেনি লৈছোঁ, এয়া ধনিয়া লৈছোঁ, এয়া জালুক লৈছোঁ, এয়া অকণমান গৰম মছলা অকণমান মানে, তাৰপিছত এয়া হালধি লৈছোঁ, এয়া মচুৰ দালি লৈছোঁ। এইখিনিৰে মই আঞ্জাখন আজি বনাম। কচুখিনি প্ৰথমতে এনেদৰে দি ল'লোঁ। তাৰপিছত দাইলখিনি দি দিলোঁ। ধনিয়া গুড়িখিনি দি দিলোঁ। এয়া জালুকখিনি দি দিলোঁ। এয়া হালধি দিলোঁ। বাকীখিনি মই তেল মাৰোঁতে ব্যৱহাৰ কৰিম। এতিয়া ইয়াতে পানী দি দিছোঁ, হৈ যাব, তললৈ নামি যাব। এতিয়া কুকাৰটো গেছত বহাই তিনিটামান হুইচেল মৰাৰ পাছত ঠাণ্ডা হ'লে মই আকৌ পিঁয়াজ, তেজপাত আৰু আদা নহৰু দি পেলাই তেল মাৰি দিম। তিনিটা হুইচেল মই মৰালোঁ, তিনিটা মাৰিলেই হ'ব। গোটেইখিনি সিজি গৈছে ধুনীয়াকৈ। এতিয়া মই এয়া ঘুটনিৰে এনেদৰে ঘুটি দিছোঁ, পেষ্টৰ নিচিনা হৈ যাব আৰু। এয়া গোটেইখিনি ঘুটি দিলোঁ। এয়া এতিয়া অকণমান তেল দি দিছোঁ। তেলখিনি ভালদৰে গৰম হ'ব লাগিব। গৰম হোৱাৰ লগে লগে চাওঁচোন এনেকৈ দি পেলাই কৈছে নাই, অকণমান লাগিব।
এনেকে চাই লব লাগে হৈছে গৰম এ পিয়াজ নি দি দিম পিয়াজখিনি ৰঙা হোৱাকৈ ভাজিব লাগিব তাৰপিছত তেজপাত দিলোঁ তেজপাত বৰ উপকাৰী হয় তেজপাত খালে মানে মানুহৰ গেছৰ প্ৰব্লেম থাকিলে তেজপাত খাব লাগে গেছ ভাল হয় আৰু ই ব্ৰেইনৰ কাৰণেও ভাল পিঁয়াজখিনি আধা ভজাৰ পাছত নহৰুখিনি দি দিম টেঙাখিনি মই কচুৰ লগতে দিয়া নাছিলোঁ কেলৈ টেঙা দিলে মানে কচুখিনি প্ৰথমতেই টেঙা দিলে কচুখিনি নিসিজিব পাৰে সেইকাৰণে মই তেল মৰাৰ সময়ত কচুখিনি দি দিম এয়া নহৰুখিনি দি দিলোঁ আদাখিনি পাছত দিম নহৰুখিনি ভজা হ'লে মই আদাখিনি দিম তাৰপিছত এই দালখিনি আৰু শুকান জলকীয়া দি দিলোঁ দালখিনিটো নিদিলেও হয় কিন্তু মোৰ ভাল লাগে দালখিনিৰ ফ্লেভাৰটো আৰু দালখিনি হাৰ্টৰ কাৰণে বৰ ভাল দালখিনি খালে হাৰ্টৰ ব্লকেজবোৰো দূৰ হয় হাৰ্টৰ প্ৰব্লেমো দূৰ হয় তাৰপাছত অকণমান চেনি দি দিছোঁ চেনি চেনি দিলে কালাৰটো ভাল হয় আৰু পাতটো উঠে আদাখিনি দি দিলোঁ অকণমান গৰম মচলা দি দিলোঁ সেইখিনি এনেকৈ তেল মাৰি দিছোঁ ইমান ধুনীয়া নিভাইছে অকণমান কমাই দিছোঁ নহ'লে চিটিকি পৰিছে গৰমতে আৰু এতিয়া মই এই নেমু টেঙাখিনি মই ডাইৰেক্ট দিয়া নাই ইয়াতে অকণমান পানী মিলাই দিছোঁ গৰমটোত পটককৈ টেঙা দি দিলে ভাল নহয় এখন হৈয়ে গৈছে আৰু এয়া অকণমান ক্ৰীম দি পেলাই গাৰ্নিছ কৰি দিছোঁ মাজতে নেমু টেঙাখন দিছোঁ ধুনীয়া কাষতে দিছোঁ খাই চাবচোন খাই সঁচাকৈয়ে ভাল পাব বৰ তৃপ্তিদায়ক মচুৰ দাইলেৰে বনোৱা কচুৰ আঞ্জাখন যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আগলৈও মই এনে ডিছবোৰ অসমীয়া ডিছবোৰ আপোনালোকৰ ওচৰলৈ লৈ আহিবলৈ চেষ্টা কৰিম ধন্যবাদ